চিকিৎসক ইতিমধ্যে যোৱাকালি 5 বজাত সামৰণি কৰিলে আৰু সুন্দৰভাৱে গোটেই ইলেকশ্যন যিটো প্ৰক্ৰিয়া আছিলে সেই প্ৰচাৰ অভিযানটো বৰ সুন্দৰভাৱে সমাপ্ত হ'ল। তাৰ বিষয়ে বিশেষকৈ তৃতীয় পৰ্যায়ৰ কোকৰাঝাৰ, ধুবুৰী, বৰপেটা আৰু গুৱাহাটী লোকসভা সমষ্টিৰ সন্মানীয় ভোটৰ ৰাইজক ধন্যবাদ জনালোঁ। যিদৰে আমাৰ সভা সমিতিবিলাকত ওলাই আহিল, যিদৰে আমাক ছাপোৰ্ট দিলে, উৎসাহিত কৰিলে আৰু যোৱাকালি প্ৰচাৰ অভিযান সামৰণি কৰিলে। বতৰটো খুব ভাল আছিলে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দলৰ তৰফৰ বিশেষভাৱে ধন্যবাদ জনাইছোঁ। প্ৰায় 150তকৈ অধিক সভাত সিহঁতে অনুষ্ঠিত কৰি সভাত ভাষণ দি জনতাক যিদৰে গুণমুগ্ধ কৰিলে আৰু কাইলৈ ভোটদান প্ৰক্ৰিয়া হ'ব 7 বজাৰ পৰা। আজি ইতিমধ্যে আমাৰ প্ৰতিটো পুলিং ষ্টেচনত পুলিং এজেণ্টবিলাক ডিপ্লয় কৰা হ'ল, লগতে পুলিং এজেণ্টৰ প্ৰশিক্ষণো হ'ল। মই পুলিং কেনেকুৱা বা কেনেকৈ গোটেই ভোটদান প্ৰক্ৰিয়াত পুলিং এজেণ্টৰ যিখিনি দায়িত্ব, সেই দায়িত্বৰ বিষয়ে অৱগত কৰা হ'ল। কালি ৰাতিপুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ হ'ব। আমাৰ আশা আছে বতৰ খুব ভাল হ'ব, জনতা ওলাই আহিব। নিশ্চিতভাৱে মোদীজী তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰাৰ কাৰণে গুৱাহাটী লোকসভাত আমাৰ বিজুলী কলিতা মেধি বাইদেউ বিপুল ভোটত নিৰ্বাচিত হ'ব। ঠিক তেনেদৰে অসম গণ পৰিষদৰ প্ৰাৰ্থী, মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থী, বৰপেটা 3 নং লোকসভা সমষ্টিৰ আসনৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী ডাঙৰীয়া লক্ষ লক্ষ ভোটত বৰপেটা সমষ্টিৰ পৰা নিৰ্বাচিত হ'ব। 1 নং কোকৰাঝাৰ সমষ্টিৰ পৰা UPPLৰ প্ৰাৰ্থী আৰু NDAৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়া আমাৰ বিধায়ক যিহেতু বিপুল ভোটত নিৰ্বাচিত হ'ব আৰু ধুবুৰীটো আমাৰ AIDFৰ লগত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব। চব ইতিমধ্যে যোৱাকালি 5 বজাত সামৰণি কৰিলে আৰু সুন্দৰভাৱে গোটেই ইলেকশ্যন যিটো প্ৰক্ৰিয়া আছিলে সেই প্ৰচাৰ অভিযানটো বৰ সুন্দৰভাৱে সমাপ্ত হ'ল। তাৰ বিষয়ে বিশেষকৈ তৃতীয় পৰ্যায়ৰ কোকৰাঝাৰ, ধুবুৰী, বৰপেটা আৰু গুৱাহাটী লোকসভা সমষ্টিৰ সন্মানীয় ভোটৰ ৰাইজক ধন্যবাদ জনালোঁ। যিদৰে আমাৰ সভা সমিতিবিলাকত ওলাই আহিল, যিদৰে আমাক ছাপোৰ্ট দিলে, উৎসাহিত কৰিলে আৰু যোৱাকালি প্ৰচাৰ অভিযান সামৰণি কৰিলে। বতৰটো খুব ভাল আছিলে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দলৰ তৰফৰ বিশেষভাৱে ধন্যবাদ জনাইছোঁ। প্ৰায় 150তকৈ অধিক সভাত সিহঁতে অনুষ্ঠিত কৰি সভাত ভাষণ দি জনতাক যিদৰে গুণমুগ্ধ কৰিলে আৰু কাইলৈ ভোটদান প্ৰক্ৰিয়া হ'ব 7 বজাৰ পৰা। আজি ইতিমধ্যে আমাৰ প্ৰতিটো পুলিং ষ্টেচনত পুলিং এজেণ্টবিলাক ডিপ্লয় কৰা হ'ল, লগতে পুলিং এজেণ্টৰ প্ৰশিক্ষণো হ'ল। মই পুলিং কেনেকুৱা বা কেনেকৈ গোটেই ভোটদান প্ৰক্ৰিয়াত পুলিং এজেণ্টৰ যিখিনি দায়িত্ব, সেই দায়িত্বৰ বিষয়ে অৱগত কৰা হ'ল। কালি ৰাতিপুৱা 7 বজাৰ পৰা ভোটগ্ৰহণ হ'ব। আমাৰ আশা আছে বতৰ খুব ভাল হ'ব, জনতা ওলাই আহিব। নিশ্চিতভাৱে মোদীজী তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰাৰ কাৰণে গুৱাহাটী লোকসভাত আমাৰ বিজুলী কলিতা মেধি বাইদেউ বিপুল ভোটত নিৰ্বাচিত হ'ব। ঠিক তেনেদৰে অসম গণ পৰিষদৰ প্ৰাৰ্থী, মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থী, বৰপেটা 3 নং লোকসভা সমষ্টিৰ আসনৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী ডাঙৰীয়া লক্ষ লক্ষ ভোটত বৰপেটা সমষ্টিৰ পৰা নিৰ্বাচিত হ'ব। 1 নং কোকৰাঝাৰ সমষ্টিৰ পৰা UPPLৰ প্ৰাৰ্থী আৰু NDAৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়া আমাৰ বিধায়ক যিহেতু বিপুল ভোটত নিৰ্বাচিত হ'ব আৰু ধুবুৰীটো আমাৰ AIDFৰ লগত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব।